দুভৰিৰ যাদুৰে জকাই চুকৰ পৰা বিশ্ব দৰবাৰত জিলিকিবলৈ সক্ষম হ'ল তৰালি। মনত থকা দুৰ্বাৰ হেঁপাহ কঠোৰ অনুশীলনৰ বাবেই আজি তীৰ বিদায় জিকমিকাইছে কিশোৰী তৰালিয়ে। ডিব্ৰুগড় জিলাৰ মৰাণ ৰাজচক্ৰৰ অন্তৰ্গত অতি পিছপৰা গাঁও চৰাইহাবি মিচিং গাঁৱৰ তেনেই এটি সাধাৰণ পৰিয়ালৰ জীয়ৰী তৰালি মিলিয়ে সুনাম কঢ়িয়াই আনিছে অসমৰ বাবে। নেপালত সদ্যসমাপ্ত এছিয়ান ফুটছাল ফুটবল চেম্পিয়নশ্বিপত ভাৰতীয় দলক প্ৰতিনিধিত্ব কৰি বিজয়ীৰ সন্মান লাভ কৰিবলৈ সক্ষম হৈছে তৰালি মিলি। ঘৰৰ আৰ্থিক দুৰৱস্থাৰ বাবেই খেলৰ প্ৰতি ধাউতি থকা তৰালিক 10 বছৰ বয়সতে নামভৰ্তি কৰাই দিছিল খোৱাঙত অৱস্থিত এখন ক্ৰীড়া বিদ্যালয়ত। নিজৰ দক্ষতাৰ বাবেই প্ৰথমে জিলা পৰ্যায়ত আৰু পিছত ৰাজ্যিক পৰ্যায়ত ফুটছাল ফুটবলত উজ্বলি উঠা তৰালি নিৰ্বাচিত হৈছিল ভাৰতীয় ৰাষ্ট্ৰীয় দললৈ। দেশৰ হৈ যোৱা 28, 29 আৰু 30 জুলাইত নেপালত অনুষ্ঠিত হোৱা এছিয়ান ফুটছেল ফুটবল চেম্পিয়নশ্বিপত 19 বছৰৰ অনুৰোধ শাখাত বিজয়ীৰ সন্মান লাভ কৰে তৰালিয়ে প্ৰতিনিধিত্ব কৰা ভাৰতীয় দলটোৱে। নমস্কাৰ, মোৰ নাম শ্ৰীমতী তৰালি মিলি। মই খোৱাং মহিলা ক্ৰীড়া বিদ্যালয়ত থাকোঁ। তাৰপিছত মই খেলিছোঁ সেই 2017 তাৰপিছত 2018 মানে মই 19 চনত সেই আণ্ডাৰ 15 ষ্টেট খেলিব গৈছিলোঁ। তাৰপিছত আকৌ সেই 22 চনতো আণ্ডাৰ সেই ষ্টেট খেলিব গৈছিলোঁ স্কুল নেশ্যনেল। তাৰপিছত আকৌ সেই 23 চনতো ফুটছেল ষ্টেট খেলিব গৈছিলোঁ। তাৰপিছত সেই 23 চনতে আকৌ দিল্লীত সুবৰ্ণকাপ খেলিব গৈছোঁ। তাৰপিছত এবাৰ গৈছোঁ নেপাল ইণ্টাৰনেশ্যনেল ইণ্ডিয়া টীম হৈ খেলিব গৈছোঁ। ইমান বছৰ এইটো 19 নেশ্যনেল টীমত এতিয়া হৈ থাকিব, এতিয়া মোক মানে মাতি থাকে। এবাৰ সেই গুজৰাটো নেশ্যনেল ফুটছেল ষ্টেট খেলিবৰ কাৰণে মাতিছিলে, মই যাব নোৱাৰিলোঁ কিবা সেই প্ৰব্লেমৰ কাৰণে। ভালেই হৈছে, জিকিলোঁ, গ'ল্ড মেডেল লৈ আহিলোঁ আমি। মোৰ লগত সেই শিলচৰ আহিছিলে হাইলা গান্ধী, তাৰপিছত সেই গুজৰাটৰ ছোৱালী আহিছিলে, তাৰপিছত লগত ছাৰ গৈছিলে আমাৰ। চৰাইহাবি মিচিংগাঁও অতিকৈ পিছপৰা অঞ্চল। এই অঞ্চলত আজি আমাৰ অতিকৈ গৌৰৱৰ বিষয় যে আমাৰ ৰাজ্যিক পৰ্যায়ৰ পৰা গৈ ৰাষ্ট্ৰীয় পৰ্যায়লৈ আমাৰ এজনী ছোৱালীয়ে ধুবুৰীৰ যাদু দেখুৱাবলৈ সক্ষম হৈছে। মানে তেওঁ সম্পৰ্কত মোৰ ভাগিনীও হয়। খোৱাং ক্ৰীড়া সন্থাৰ উদ্যোগত চিৰঞ্জিতা যেতিয়া মহিলা ফুটবল কলেজ স্কুলখন প্ৰতিষ্ঠা হৈছিল, এই সময়ত মই এই ললাট যুৱ সংঘৰ হৈ টীম মেনেজিং কৰি থাকোঁতে প্ৰথমতে ক'লে যে কি আমাৰ ইয়াত এনেকৈ বিদ্যালয়খন খোলা হ'ব তোমালোকৰ গাঁৱৰ পৰা ছোৱালীকেইজনীমান বা ল'ৰা কেইটামান দিয়া। তেনেকৈ এইমতে মই ভাগিনজনীক তাত থৈছিলোঁ। আজি প্ৰথমতে আপোনালোকক ধন্যবাদ দিয়াৰ লগতে চিৰঞ্জিতা বিদ্যালয়কো প্ৰথমতে ধন্যবাদ দিছোঁ যে আজি এই পৰ্যায়লৈ তাইক আনি দিয়াৰ বাবে। আৰু আপোনালোকে দেখিছেই তেওঁৰ ঘৰটো, তেওঁৰ বাপেক পিতৃ বহুত অসুখীয়া, দদায়েকে টানি টুনি কৰি যেনে তেনে ঘৰটো চলাই তাইক চেষ্টা কৰি আছে। আশীৰ্বাদ কৰিব অনাগত দিনত আৰু তাই উজ্জ্বল ভৱিষ্যত কামনা কৰিবৰ কাৰণে। নেপালৰ পৰা মৰাণৰ চৰাইহাবি মিচিং গাঁৱৰ নিজৰ ঘৰখনত খেলুৱৈগৰাকী উপস্থিত হোৱাৰ পিছতেই এতিয়া উঠিছে আনন্দৰ লহৰ। অতি ভিতৰুৱা আৰু পিছপৰা গাঁওখনৰ এটি আৰ্থিকভাৱে দুৰ্বল পৰিয়ালৰ জীয়াৰী তৰালিৰ সফলতাত উৎফুল্লিত হৈ পৰিছে এতিয়া পৰিয়ালৰ সদস্যসকলৰ লগতে গাঁওবাসী। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।